নমস্কাৰ মই ৰুণম শৰ্মা আৰু আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল ৰুণম শৰ্মালৈ। আজি আমি বনাম মুন ড্ৰিম কেচাৰ। যদি আপোনালোকৰ ভিডিঅ চাই ভাল লাগে লাইক কৰিব, কমেন্ট কৰিব আৰু শ্বেয়াৰ কৰিব দয় নাপাহৰিব। তাৰ বাবে আমাক প্ৰয়োজন হ'ব কম্পেক্ট ডিস্ক CD আৰু আমাৰ প্ৰয়োজন হ'ব এখন কাটাৰ, মাৰ্কাৰ পেন আৰু সিজাৰ আৰু প্ৰয়োজন হ'ব এনেকুৱা সৰু সৰু বলছৰ। আৰু আমি এই কম্পেক্ট ডিস্কখন ক্ৰিসেন্ট মুন শেপত কাটি লম। তাৰ পিছত আমি কাটি লোৱা যোনখন CD কাটি দিছিলো ক্ৰিসেন্ট মুন শেপত, তাত এতিয়া আমি এখানে যোনখিনি বলছ আছিলে গোল্ডেন আৰু হোৱাইট কালাৰ, এতিয়া আমি সেই বলছখিনি লগাম, এটা গোল্ডেন আৰু এটা হোৱাইট। আৰু এতিয়া আমি ল'ব লাগিব গ্লু। আমাৰ ফেভিবল লৈছো আৰু তাৰ পিছত আমি ল'ব লাগিব হোৱাইট কালাৰ উল আৰু এটা নিডল, আৰু আমি ভালদৰে সুমুৱাই ল'ব লাগিব ৰছীডাল আৰু তলফালে এটা গাঁঠি মাৰি ল'ব লাগিব। আমাৰ যোনখিনি হোৱাইট কালাৰ, গোল্ডেন কালাৰ যোনখিনি ষ্টাৰ্ছ আছিলে আৰু বলছ আছিলে সেইখিনি লগাই ল'ম। আমি এই ৰছীডালৰ ভিতৰত সুমুৱাই ল'ম। আমি এইদৰে আমি বনাব লাগিব 3ডাল, 2ডাল সেম সাইজৰ আৰু এটা অকমান দীঘল। আৰু এইদৰে আমি ক্ৰিসেন্ট মুনটো ডিস্কখনত লগাই ল'ম। এই হৈছে আজিৰ ভিডিঅ'ৰ ওপৰত সৰুকে ৰছীডাল লগাই ল'ম, যাৰ কাৰণে আমি হেং কৰিবলৈ। আৰু কোভিড-19ৰ দ্বিতীয় ঢৌ অতিমাত্ৰাত বৃদ্ধি পাবলৈ ধৰিছে, সেয়েহে আপোনালোকে ঘৰতে থাকক আৰু মাস্ক পৰিধান কৰক, হেণ্ড চেনিটাইজ কৰক আৰু হাত ধুৱক পানীৰে। আৰু ভিডিঅ'টো আজিলৈ ইমানেই, ধন্যবাদ।